হ্যালো বন্ধু বান্ধবী সকল, মই জাকিরুল ইসলাম, আপোনালোকলৈ স্বাগতম জনাইছোঁ আৰু নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ 2022। মই আজি গৈ আছোঁ গোৱালপাৰা চিৰি চিৰি সূৰ্য পাহাৰ দেখিবলৈ। চাওঁ আমি গোৱালপাৰা চিৰি চিৰি সূৰ্য পাহাৰত কি কি দেখা পাওঁ। আমি এতিয়া ওলাইছোঁ, যা আমি এতিয়া আহি চিৰি চিৰি সূৰ্য পাহাৰ পালোঁ। গেটৰ সন্মুখত আছোঁ আমি, এতিয়া গেটৰ পৰা ভিতৰলৈ সোমাই থাকোঁ। আমি এতিয়া সূৰ্য পাহাৰৰ ভিতৰলৈ আহিছোঁ। গাড়ী পাৰ্কিঙত গাড়ীটো ৰখালোঁ আৰু নামি চালোঁ, বহুত মানুহৰ সমাগম হৈছে। বহু দূৰৰ পৰা ছাত্ৰ ছাত্ৰীসকল আহিছে, আপোনালোকে দেখা পাইছে। বহু দূৰৰ পৰা বনভোজ খাবলৈ আহিছে সূৰ্য পাহাৰলৈ। আহি সূৰ্য পাহাৰলৈ লৈ যাওঁ। धड़काए और सीटी बजाए, दिल धड़काए सीटी बजाए, बीच सड़क पे नखरे दिखाए, सारे हो करके इशारे हो लड़की ही, हो लड़की ही, ओ लड़की आंख मारे, आंख मारे, ओ लड़की आंख मारे। जुदा हम हो गए माना, मगर ये जान लो जाना, जुदा हम हो गए माना, मगर ये जान लो जाना, कभी मैं याद आऊं तो चले आना, चले आना, तुम्हें मैं भूल जाऊं बातें दिल में ना।